আহি আছে 17 নৱেম্বৰ। কি রিপোর্ট কার্ড দিব শিলাদিত্যদেবে? মুখ্য ন্যায়াধীশ রঞ্জন গগৈ সন্দৰ্ভত কি থাকিব রিপোর্ট কার্ডত? মাথো কেইদিনমান আগলৈকে দেশৰ মুখ্য ন্যায়াধীশ রঞ্জন গগৈ সন্দৰ্ভত বিভিন্ন অপমানসূচক মন্তব্য প্রকাশ কৰি আহিছিল বিজেপিৰ বিতর্কিত বিধায়ক শিলাদিত্যদেবে। ন্যায়পালিকা সন্দৰ্ভত অপমানসূচক মন্তব্য কৰি এক প্রকার নজিৰ সৃষ্টি কৰিছিল শিলাদিত্যই। মুখ্য ন্যায়াধীশ রঞ্জন গগৈ হিন্দু বিরোধী। মিস্টার রঞ্জন গগৈ ইজ প্রো মুসলিম এন্টি হিন্দু, এইকাৰণে যোৱার আগতে রাম জন্মভূমিলৈ কি কৰি যাব এটা মনত কিন্তু ভয় সোমাই গৈছে গোটেই ভারতবর্ষৰ মানুহে। সর্বোচ্চ ন্যায়ালয়ে গণতন্ত্রক হত্যা কৰিব বিচাৰিছে। এটা কোর্টে যদি ভাবি লৈছে যে তেওঁলোক ভারতবর্ষ চলাব বুলি, তো গণতান্ত্রিক হত্যা করা হব। মইতো এনেকৈ দেখিছো যে আজি সুপ্রিম কোর্ট দেখুন আমার গণতন্ত্রক হত্যা কৰিব কাৰণে তেওঁ আগবাঢ়ি আহিছে। এইদরে বিভিন্ন মন্তব্য করে মুখ্য ন্যায়াধীশ রঞ্জন গগৈ আক্রমণ করেছিল শিলাদিত্যদেবে। ইমানতে ক্ষান্ত হওয়া নাছিল এইজন বহুবলকি বিধায়ক। আনকি মুখ্য ন্যায়াধীশ হিসাবে রঞ্জন গগৈয়ে অবসর লওয়ার পিছত 17 নৱেম্বৰত তেওঁক লৈ রিপোর্ট কার্ড দিয়ার কথাও ঘোষণা করেছিল শিলাদিত্যই। রঞ্জন গগৈয়ে জাতির কারণে কি করেছে সেই রিপোর্ট কার্ড মই দিম 17 নৱেম্বৰৰ পিছত, সাংবাদিকৰ আগত এই কথা ঘোষণা করেছিল শিলাদিত্যই। অসমৰ প্ৰতি তেওঁ যিমানখিনি দায়বদ্ধতা পালন কৰিছে, জাতিৰ কাৰণে তেওঁ যিমানখিনি কাম কৰিছে, ৰিপৰ্ট কাৰ্ডটো বাৰু আমি এজন সাধাৰণ ৰাইজ হিচাপে 17 নৱেম্বৰত দিম। ন্যায়ালয় মানুহে চলায়, ভগৱানে নচলায়, ৰঞ্জন গগৈক লক্ষ্য কৰি এই মন্তব্য কৰিছিল শিলাদিত্যই। যেনেকে চৰকাৰ মানুহে চলায়, তেনেকে কোৰ্টবিলাকো মানুহে চলায়, ভগৱানেতো নচলায়। সেইকাৰণে কৈছোঁ যে কোনো মানে উদ্ধত নহয়। সেইকাৰণে ৰঞ্জন গগৈ ডাঙৰীয়াৰ বিষয়ে যিখিনি মই কম, সেইখিনি 17 নৱেম্বৰৰ পিছতে ভালকৈ কম। কিন্তু অযোধ্যা বিবাদ গোচৰৰ ৰায়দানৰ আগলৈকে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক লৈ সৰব শিলাদিত্য এতিয়া নীৰৱ। অযোধ্যা গোচৰৰ ৰায়দানৰ পিছত মুখ্য ন্যায়াধীশজন সন্দৰ্ভত কোনো মন্তব্য কৰা নাই শিলাদিত্যই। ৰঞ্জন গগৈ সন্দৰ্ভত প্ৰশ্ন কৰে বুলিয়েই সাংবাদিককো এৰাই চলিছে শিলাদিত্যই। সাংবাদিকৰ মুখত মুখ্য ন্যায়াধীশ গগৈৰ নাম শুনিলেই এতিয়া শিল্পৰ কপৌৰ দৰে হয় শিলাদিত্যৰো অৱস্থা। অযোধ্যা বিবাদৰ ৰায়দানৰ পিছত হঠাৎ শিলাদিত্যৰ এই পৰিৱৰ্তন কিয়? স্বাভাৱিকভাৱে এয়া এতিয়া সকলোৰে বাবে হৈ পৰিছে চৰ্চাৰ বিষয়, সকলোৰে মনত প্ৰশ্ন। 17 নৱেম্বৰৰ পিছৰ শিলাদিত্যৰ ৰিপৰ্ট কাৰ্ডত কি থাকিব? মুখ্য ন্যায়াধীশ গগৈ সন্দৰ্ভত ৰিপৰ্ট কাৰ্ড দিবনে শিলাদিত্যই, নে সমগ্ৰ বিষয়টোৰ পৰা কৌশলেৰে আঁতৰি থাকিব হুজাৰ বিজেপি বিধায়কজন? নিউজ ডেস্ক, ডিউ 365।